এহি বুলি কংসৰায় কান্দিয়া কাৰ পুণ্য কৰে হাতে ধৰি দুই শান্ত পাও মোৰ ঘোৰ অপৰাধ মৰখিও দুয়ো প্ৰাণী সজ্জনৰ ক্ষমাখে স্বভাৱ জানিলো কন্যাৰ বোলে তোমাখাৰ নাহি দুখ দিলো দুখ তথাপি নিষ্ফল অনেক বিনয় বোলে সৌহাৰ্দ্য দেখায়া কংখে ভাঙ্গিলে দুহানো নিহল ভাইৰ হৃদি তাপ দেখি দৈৱকী ক্ৰন্দন এৰি আঞ্চলে মুচিলায়া খিমুখ বসুদেৱে হাস্য কৰি কংসক বুলিবে লৈল মহাৰাজা তেজিও দুখ আপুনি কহিলা যেন এহি পৰম তত্ত্ব কিছুনুহে শোকমোহ ভয় অজ্ঞানক থাকি নৰে মিছাতে বিৰোধ কৰে বিচাৰত হবে মায়াময় এহি মতে দুয়ো প্ৰাণী বুলিলা আশ্বাস বাণী কংস নিজ মন্দিৰ কগৈলা গুণন্তে গান্থন্তে তাৰ উঠন্তে বৈখন্তে আতি ৰজনী প্ৰভাতয়া কি ভৈলা মন্ত্ৰীগণয়া নিপাছে কংসে কৰিলে কথা যোগমায়া কহিলা যতে শুনি দৈত্যগণে উঠি ত্ৰিদশক ক্ৰোধ কৰি কংসৰাইত বিনাও যতে কনে তোমাৰ পুৰণি শত্ৰু পজিল প্ৰভু যেবে আজ্ঞা কৰা পৃথিৱী বিচাৰো সম্প্ৰতি যতে কহি জীয়াই আছে মানে মায়া কৰি সমস্তকে মাৰো যি লক্ষ্মী তই আশা কৰি
সদায়ে আকুল মন দেহু মহাচঞ্চল সৰ্বথা বিষয়ত যত সুখ অন্তত সমস্তে দুখ তাক যত্ন কৰি মৰা বৃথা। হীৰাম যিটো শৰীৰৰ অৰ্থে অনেক প্ৰবন্ধ কৰি কেও মহাপদৰ ঘৰ যতে কবাৰ হয় ধন ততে কমিত্ৰুষে বাঢ়ে আপদ নাহিকে আতপৰ যতে আশ্ৰয় লোক সবাৰ আগত হো দুখময় সকল সংসাৰ যতে সুন্দৰী নাৰী বৰ মনৰ্থকাৰী আতপৰে নাহি কৈ নিকাৰ পুণ্য কৰি পাৱ স্বৰ্গ তহিতে নাহিকে সুখ ইন্দ্ৰ প্ৰতন আছো জাত অনেক তপস্যা কৰি যদি ব্ৰহ্ম লোক পাৱই তহিতো কালৰ নেৰাই হাত নিৰামিষে আতি মহাকষ্ট নিজ কৰ্মে হৈ নষ্ট কৃষ্ণ কথা নপঢ়ৈ কৰ্ণত কৃষ্ণৰ ভকতি এৰি আনত বিশ্বাস কৰি মৰৈ ঘোৰ যাতনা তাপত চাৰি বেদ 14 শাস্ত্ৰ সবাৰুৱে শিষে তত্ত্ব মুখ্য ধৰ্ম হৰি গুণ নাম হেন তত্ত্ব কথা জানি সমজাৰ যত প্ৰাণী ডাকি হবে বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ পদে দৰ্পে দৈত্য বোলে ৰণ চেৰ দেৱ যাক উদ্যম কৰিয়া কিবা কৰিব আমাক তোমাৰ ধনুৰ শুনি আতু পতংকাৰ কত বালুকাব ভয়ে দেখে অন্ধকাৰ তোমাক মনে হৰ মাৰিবাক প্ৰদেখি জীৱ ৰাখি পলাই দেৱে সমৰয়ো পেখি পলাই বেনাৰী কতো অস্ত্ৰ শস্ত্ৰ এৰি তোমাৰ তহৰণ লৈ কীৰ্তনজলি কৰি লেখানা মাৰা তুমি ধৰ্ম পথ চাই ৰাম ৰাম যাৱে যুদ্ধ নেদেখি দেৱৰ তাৱে তাই ৰাম নুবুজয় ভাথৰ অগ্নি হত থাকি নাদে
কি কৰিব ৰণচেৰ দেৱতাৰ বাদে কি কৰিব হৰি আশা হৃদয়ত পখী কি কৰিব ব্ৰহ্মা তেন্তে আপুনি তপস্বী ৰাম কি কৰিব শংকৰ আপুনি বনবাসী অল্প ব্ৰিজ ইন্দ্ৰ কদেশন্তে উঠে সাক্ষী তথাপি আমাৰ মহা বৰি দেৱ যাক হে ৰাম ৰাম ইহাক নিৰ্মল কৰো কাঞ্চি আমাক ৰাম প্ৰথম ব্যাধিত যেনে নেদিয়া সুধি পাছে পীড়া কৰণ দেশৰ হয় বুদ্ধি দেৱতা হবৰ মাধৱেশে আদি মূল যজুবেদী বিপ্ৰেষে বিষ্ণুৰ অনুকূল ৰাম হেন জানি তপস্বী শিক হবে বধূ ধেনু মানে মাৰো যত যজ্ঞ কণী খেধু আপুনি মৰিব হৰি খাইবা কন পাই বিষ্ণুৰ বধৰাইখে পৰম পাই ৰাম ৰাম হেন শুনি কংস কালে বিমোহিত চিত ব্ৰাহ্মণ হিংসাকে মানিলে কমহাহিত এহি হৌক বুলিয়া দেখিলা কংসৰাজ বৃহৎ পখিলা পাছে ভাঙিয়া সমাজ দুষ্ট দৈত গণু পাছে নানা দেখ পখী মাৰি বেলাগিলা গৰু ব্ৰাহ্মণ তপস্বী আয়ুশ্ৰী যশ ধৰ্ম যতে কৈলান বৈষ্ণৱ বিৰোধ কৰৈ সকলে নিৰ্জন ৰাম ৰাম হেন জানি সমস্তে হো নিয়োহিত বুধ বৈষ্ণৱ কৰিবা কিঞ্চিত বিৰোধ মানে দানৱৰ কথা থৈলা গোবিন্দৰ শিশুলীলা কহিবা কলৈলা ৰাম উপজিলা পুত্ৰ পাছে দেখি গোপনন্দে কৰিলা হপতে স্নান পৰম আনন্দে দৈৱক ব্ৰাহ্মণ গণ মনলা অনেক জাত কৰ্ম কৰাইলন্ত পুত্ৰ যতে ৰাম দেৱ পিতৃগণ কৱৰচিলা যেন সত্য ব্ৰাহ্মণক দিলা দান ধেনু 2 লক্ষ নিৰ্মিলন্ত তিলৰ পাৰ্বত গোটা হাত থানে থানে থলে তাত ৰত্ন অহংখাত সুবৰ্ণৰ যত বস্তে কৰিয়া পিত্ৰ তাকো নন্দে দিলা দান হুয়া কৃত্য কৃত্য পৰন্ত মংগল বেৰি বহু বিপ্ৰচয় নতে ভাতে কৈ তুতি পঢ়িয়া সবয় গাঁৱে গীত গীতালে হাতত তাল ধৰি আনন্দে দুন্দুভি বাৱে ফুংকে শংখ ভেৰি গোৱাল গণত বৰ আনন্দ মিলিল
হেনো বৎস বিঘক হালধি তৈল দিল হাজি মাজি গুষ্ঠ কলি পিল গন্ধ জলে বিচিত্ৰ পাতাকা ধ্বজৰ চিল চিৰলে উৎসুকে কাচিবে লৈল যত গোপগণ পিন্ধিল বিচিত্ৰ বস্ত্ৰ ভালয় আৱৰণ মাথাটো মৈৰাৰ পাখি ফালি ফুটে চলে আঁঠুতে লুটয় সুবৰ্ণৰ মালা গলে দধি দুগ্ধ ঘিতৰ দেহ ধৰি আতি নন্দৰ গৃহক লাগি যাইবা ধাতি বাতি গোপী গলে শুনে পুত্ৰ ভৈল যশোদাৰ উৰুক মুৰুক কৰি পিন্ধয় অলংকাৰ বান্ধিল উচল খোপা পুষ্পে ভৰি কেশ আশিত অঞ্জন শিখে হিন্দুৰ বিশেষ মুখ পংকজক আতি ৰঞ্জিল কুংকুমে হাতত সন্দেহে চলি যায় জুমা জুমে চলৈ উচ কুশল ৰৈ কুণ্ডল কৰ্ণৰ বাজে ৰুণ জোন কৰি নপুৰ পাৱৰ বাহুত বলয়া হাংস গল পাতা গলে পিন্ধিলে তো খুন্তা জালি লয় লাখে চলে পৰ পুষ্প পথত বাৰ পৰা সখী পাৰিলা উৰুলি হবে নন্দ ঘৰে পখী হিৰাম যশোদা কবেৰী ৰংগে শুয়া গৈয়া থিয় দেয়াৰ শিবাদ শিশু হৌক চিৰঞ্জীৱ হালধিৰ গুন্দি তৈল পানী মিহলাই অন্য অন্যে পিন্ধয় গোবিন্দৰ গুণ গাই বাইল বাদ্য বিচিত্ৰ মিলিল মহোৎসৱ আনন্দৰ বৰ্জত যেবে জন্মিলা মাধৱ ইষ্টপুষ্ট গোপী গণে খেলয় ৰঙে খেৰি সিঞ্চয় দধি দুগ্ধ আউৰক আউৰে বেৰি গাৱে গাৱে মুখে ঘষে গীত ঘোলে মাৰৈ ছাতি খেলে দলি যুদ্ধ লব নূৰ পিণ্ড বাতি দধি দুধে ঘিতে ঘোলে বৰাইলে গাংগ এহিমতে মহোৎসৱ কৰিলে সাংগ বস্ত্ৰয় অলংকাৰে নন্দে সবা কুটুশিলা দিলন্ত তাম্বুল পুষ্প চন্দনে ভূষিলা নত ভাত পাঠকৰ পুৰিলন্ত মদ এহিদিনা ধৰি ভৈল গোকুল সম্পন্ন হৰিৰ নিবাসে দশ গুণে গৈল জ্বলি আখ্যাতে লক্ষ্মীৰ যিটো ভৈল ক্ৰিয়াস্থলী বসুদেৱ নন্দৰ সাক্ষাৎ আৰু আলাপ পাছে শুনা কথা শুকে বুলন তৰা যাক পৰ দিবে লাগি নন্দ গৈলা মথুৰাক গোৱাল গণক গোকুলৰ ৰখা দিয়া বুজাইলা বছৰি কৰ কংস
অন্ধ আখি বাৰ বসু দেৱে শুনি পাছে গৈল ৰংগ গোপনন্দ জৈত ৰগী আছে দূৰতে দেখিয়া নন্দে উঠি গাঁও চালি প্ৰাণ মিত্ৰ বুলিয়াধো ৰিলায়াংকুৱালি আনন্দে নন্দৰ দয়ানৰ নিৰঝৰে আপোন আসনে নিয়া বৈখাইলা দৰে মুচিলা কুশল কথা ৰাম কৰি হতকাৰ বসুদেৱ কুশল শিলায়া পোনাৰ নন্দতো পুছিলা পাছে গৃহৰ কাহিনী উপজিল শুনিলো তোমাৰ পুত্ৰ খানি কিনো মোৰ আনন্দ লীল সুখ বৃদ্ধ কালে সখী দেখি লাহা পুত্ৰ মুখ পুত্ৰ শুইবে আশা মনতো নাছিল আচম্বিতে নিধি হাততে মিলিলা কিনো ভাগ্য আজি দৰ খন ভৈলো কৃষ্ণ প্ৰিয় আলাপত পৰে নাহি মহামৃষ্ট কিন্তু সহি দৰ নাহি হে কথাই থিতি বিহৰাৱে ক্ষণেকে বিষম দৈৱ গতি অন্তৰ বেগত যেন
উটি যাই জাজি নিমিষতে অন্তৰে পা নীৰৱে গবাজি নয় যারা বান্ধ বর সমাগমে কুশলে কি আছয় পুত্ৰ ৰাম মামে কিবা বলাই বোলে বাপ তোমাক নজানি পুত্ৰ বুলি তোলা কিবা তোৰা দুই প্ৰাণী পুত্ৰ ভাৰ যা বিষয় মিছা মানি সুখ আসম্বাৰ বিয়োগে ধিক মিলৈ দুখ ৰাম কংসে মাৰি বেক মোৰ পুত্ৰ ছয় গুটি উমৰন্তে তাক সম্বাক প্ৰাণ যায় ফুটি এতে কবুলন্তে হুকে গদ গদ মাত নয়নৰ পৰৈ পানী গালে দিলা শুনিলে পাছে দিলা সমিধান যতে কপুচিলা সখী সকলে কল্যাণ ইহাতে খে কৰে আতি দগধ হৃদয় কংসৰাই মাৰিলে তোমাৰ পুত্ৰ ছয় শিৱা আন্ত পোষা পাছে জিউ খানি ভৈল কংসে আফালন্তে হিও আকাশত গৈল দৈ বেখেলো কৰ সুখ দুখৰ কাৰণ ক্ষণকেও বজৈ জীৱ ক্ষণেকে মৰণ সবে মিছা দেখৈ যেন
জানি এৰা মইনো মিত্ৰ মৃতক কলাগি শান্ত হইয়া বসুদেৱ বলিলন্ত বাক ৰাজাক যোগাইল কৰ দেখিলাই আমাক বহুবিধ ঠাইত ৰথা কিবাৰো গোকুলত উৎপাত অনেক আশ্ৰয় মুনি গোপৰাজনী বাক ভৈল সাজ হাৱতিলা অখিক লুটক ভৈল বাজ স্নেহ বহুদেৱৰ পূৰৱলৈ পানী লৰি গলা নন্দু পাছে মাগিয়া মেলা